नमस्कार बंधुসকল আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ আজিৰ ভিডিঅটিত মই আপোনালোকক দশম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ দ্বিতীয় খণ্ড ভূগোল খণ্ডৰ দ্বিতীয় অধ্যায় পৰিবেশ আৰু পৰিবেশৰ সমস্যা শীৰ্ষক পাঠটিৰ অনুশীলনীৰ একৰ পৰা চৌবিশলৈকে এই ভিডিঅটিত আলোচনা কৰিম। আহক তেনেহ'লে আজিৰ ভিডিঅটি আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন, পৰিবেশ বুলিলে কি বুজায়? নিজৰ ভাষাত লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে পাঠটিৰ একেবাৰে আৰম্ভণিৰে তলৰ পিনে দেখিবলৈ পাইছে পৰিবেশৰ অৰ্থ। ইয়াৰ উত্তৰটোত আপোনালোকে লিখিব লাগিব প্ৰথমতে বহল অৰ্থত পৰিবেশ শব্দটোৱে কোনো জীৱ বা জীৱ সম্প্ৰদায়ৰ, ইয়াৰ পৰা একেবাৰে লিখিব লাগিব। 17 নং পৃষ্ঠাৰ ওপৰ পিনে দেখিবলৈ পাইছে সৃষ্টি কৰে, ইয়ালৈকে জীৱৰ বাবে প্ৰয়োজনীয় অৱস্থা বা পৰিবেশৰ সৃষ্টি কৰে, ইয়ালৈকে লিখি আপোনালোকে পুনৰ পেৰাগ্ৰাফ চেঞ্জ কৰি তাৰ পিছৰ পেৰাগ্ৰাফটোত আছে ভৌগোলিক দিশৰ পৰা পৰিবেশৰ অৰ্থ অতি ব্যাপক, ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব দেখিবলৈ পাইছে মাজৰ পাৰস্পৰিক সম্পৰ্কৰ পৰিণতিকে পৰিবেশ বুলি কৈছে, ইয়ালৈকে লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। মাজতে আপোনালোকে সৃষ্টি কৰাৰ পৰা পেৰাগ্ৰাফ চেঞ্জ কৰি ইয়াত যেনেকৈ আছে ভৌগোলিক দিশৰ পৰা, ইয়াৰ পৰা আপোনালোকে পেৰাগ্ৰাফ চেঞ্জ কৰি লিখিব লাগিব। এতিয়া আহিছোঁ 2 নং প্ৰশ্নটোলৈ, পৰিৱেশৰ কেইটামান জৈৱ আৰু অজৈৱ উপাদানৰ কথা উল্লেখ কৰা। এই প্ৰশ্নটোৰ উত্তৰ আছে 17 নং পৃষ্ঠাৰ ওপৰ পিনে দেখিবলৈ পাইছে পৰিৱেশৰ উপাদানসমূহ জৈৱ আৰু অজৈৱ দুই প্ৰকাৰ হ'ব পাৰে। জৈৱ উপাদানসমূহ মূলতঃ জীৱমণ্ডলৰ ভিতৰুৱা বিভিন্ন প্ৰজাতিৰ উদ্ভিদৰ লগতে অনুজীৱকে ধৰি বিভিন্ন আকাৰৰ প্ৰাণী পৰ্যন্ত জৈৱ উপাদানৰ ভিতৰত পৰে। আনহাতে মাটি, পানী, বায়ু দৰে জড় বা প্ৰাণহীন উপাদানবোৰ অজৈৱ বা জড় উপাদানৰ ভিতৰত পৰে। ইয়ালৈকে লিখিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 3 নং প্ৰশ্নটোলৈ, স্থলমণ্ডল বুলিলে কি বুজাই লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 17 নং পৃষ্ঠাৰ তলৰ পিনে দেখিবলৈ পাইছে স্থলমণ্ডল নামৰ এটা পইণ্ট আছে। সেই পইণ্টটোৰ শিল বা শিল, বালি, মাটি, মণিক, ইয়াৰ পৰা আপোনালোকে একেবাৰে শেষলৈকে নিৰ্ভৰশীললৈকে লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 4 নং প্ৰশ্নটোলৈ, জলমণ্ডলৰ ভিতৰত কি কি পৰে লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 17 নং পৃষ্ঠাৰ তলৰ পিনে দেখিবলৈ পাইছে জলমণ্ডল নামৰ এটা পইণ্ট আছে। সেই পইণ্টটোতে আছে পৃথিৱীৰ সাগৰ মহাসাগৰবোৰে, ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব 18 নং পৃষ্ঠাৰ একেবাৰে ওপৰত দেখিবলৈ পাইছে জীৱমণ্ডলৰ ওপৰত নিৰ্ভৰশীল, ইয়ালৈকে লিখিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 5 নং প্ৰশ্নটোলৈ, বায়ুমণ্ডল কিহেৰে গঠিত লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 18 নং পৃষ্ঠাৰ ওপৰ পিনে দেখিবলৈ পাইছে বায়ুমণ্ডল নামৰ এটা পইণ্ট আছে, তাৰে আছে ভূপৃষ্ঠৰ পৰা ক্ৰমে ওপৰলৈ বিয়পি আছে, ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব উচ্চতালৈ বায়ুমণ্ডল প্ৰসাৰিত হৈ থকা বুলি ক'ব পাৰি, ইয়ালৈকে লিখিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 6 নং প্ৰশ্নটোলৈ, জীৱমণ্ডলৰ বিস্তৃতি সম্বন্ধে লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 18 নং পৃষ্ঠাৰ ওপৰ পিনে দেখিবলৈ পাইছে জীৱমণ্ডল নামৰ এটা পইণ্ট আছে, তাতে আছে জীৱমণ্ডলে পৃথিৱীৰ জীৱ, ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব হৈছে এটা মাত্ৰ প্ৰজাতি, এই পেৰাগ্ৰাফটো লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 7 নং প্ৰশ্নটোলৈ, পৃথিৱীৰ পৰিৱেশৰ প্ৰধান মণ্ডল 4টাৰ মাজৰ সম্বন্ধৰ বিষয়ে লিখা। এই প্ৰশ্নটোৰ উত্তৰত আপোনালোকে লিখিব লাগিব 18 নং পৃষ্ঠাৰ জীৱমণ্ডলৰ তলৰ পেৰাগ্ৰাফটোত দেখিবলৈ পাইছে পৃথিৱীৰ পৰিৱেশৰ এই 4টা মণ্ডল পৰস্পৰ নিৰ্ভৰশীল, ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব ভেদে পৃথিৱীৰ পৰিৱেশৰ পৰিৱৰ্তন ঘটে, ইয়ালৈকে লিখি আপোনালোকে লিখিব লাগিব পেৰাগ্ৰাফ চেঞ্জ কৰি আপোনালোকে লিখিব লাগিব। উদাহৰণস্বৰূপে সূৰ্যৰ পৰা অহা অতি বেঙুনীয়া ক্ষতিকাৰক ৰশ্মি বায়ুমণ্ডলত থকা অজন স্তৰে ধৰি ৰাখি পৃথিৱীৰ পৰিৱেশত সোমোৱাত বাধা প্ৰদান কৰে, যাৰ ফলত জীৱমণ্ডল, জলমণ্ডল আৰু স্থলমণ্ডলত থকা জীৱকুলৰ ক্ষতি হোৱাৰ পৰা ৰক্ষা পৰে, ইয়ালৈকে লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 8 নং প্ৰশ্নটোলৈ, পৰিৱেশৰ পৰিৱৰ্তনৰ প্ৰধান কাৰকবোৰ উল্লেখ কৰা। এই প্ৰশ্নটোৰ উত্তৰ আছে 20 নং পৃষ্ঠাৰ তলৰ পিনে দেখিবলৈ পাইছে আপোনালোকে লিখিব লাগিব পৰিৱেশ পৰিৱৰ্তনৰ প্ৰধান কাৰকবোৰ হ'ল জনবসতিৰ প্ৰসাৰ, কৃষিভূমিৰ বৃদ্ধি, উদ্যোগ আৰু নগৰৰ প্ৰসাৰ, যাতায়াত পৰিবহণ ব্যৱস্থাৰ সম্প্ৰসাৰণ আদি। এতিয়া আহিছোঁ 9 নং প্ৰশ্নটোলৈ, পৰিৱেশৰ সমস্যা মানে কি ব্যাখ্যা কৰা। এই প্ৰশ্নটোৰ উত্তৰ মই নোট কৰি লৈছোঁ, কৈ গৈছোঁ আপোনালোকেও লিখি যাব। মানুহৰ অনিয়ন্ত্ৰিত জনসংখ্যা বৃদ্ধি, বিজ্ঞান প্ৰযুক্তিৰ অত্যাধিক ব্যৱহাৰে পৰিৱেশৰ ওপৰত হেঁচাৰ সৃষ্টি কৰিছে আৰু ইয়াৰ ফলত এক নতুন
সমস্যাৰ সৃষ্টি হৈছে। এই সমস্যাবোৰ মূলতঃ পৰিৱেশৰ লগত সম্পৰ্কিত কাৰণে এই সমস্যাবোৰক পাৰিৱেশিক সমস্যা বোলে। এতিয়া আহিছোঁ 10 নং প্ৰশ্নটোলৈ। ভৌগোলিক দিশৰ পৰা পৰিৱেশৰ সমস্যা কি কি ভাগত ভগাব পাৰি লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 28 নং পৃষ্ঠাৰ ওপৰৰ মূল কথাৰ 3 নম্বৰ পইণ্টটো দেখিবলৈ পাইছে। ভৌগোলিক দিশৰ পৰা পৰিৱেশৰ সমস্যাসমূহক 3 ধৰণে বিবেচনা কৰিব পাৰি। ক স্থানীয় সমস্যা, খ আঞ্চলিক সমস্যা আৰু গ গোলকীয় সমস্যা। এতিয়া আহিছোঁ 11 নং প্ৰশ্নটোলৈ। পৰিৱেশৰ স্থানীয় সমস্যা কি উদাহৰণ দি লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 20 নং পৃষ্ঠাৰ ছেকেণ্ড পেৰাগ্ৰাফটোত দেখিবলৈ পাইছে। প্ৰশ্নটোৰ উত্তৰ হ'ব উৎপত্তি আৰু বিস্তৃতিৰ ফালৰ পৰা যিবোৰ সমস্যা একো একোটা সৰু এলেকাত সীমাবদ্ধ হৈ থাকিব পাৰে তাকে স্থানীয় সমস্যা বোলে। উদাহৰণস্বৰূপে এটা ক্ষুদ্ৰ উদ্যোগে কৰা সীমিত ভূমি প্ৰদূষণ, বিল এখন তৰাং হৈ অহাৰ ফলত খৰালি সৃষ্টি হোৱা পানীৰ নাটনি আদি। এতিয়া আহিছোঁ 12 নং প্ৰশ্নটোলৈ। পৰিৱেশৰ আঞ্চলিক সমস্যা দুটা উদাহৰণ দিয়া। এই প্ৰশ্নটোৰ উত্তৰ আছে 20 নং পৃষ্ঠাৰ ছেকেণ্ড পেৰাগ্ৰাফটোত দেখিবলৈ পাইছে। উত্তৰটো হ'ব অসমৰ ব্ৰহ্মপুত্ৰ বা বৰাক উপত্যকাৰ বানপানীৰ সমস্যা, বিশাল ঔদ্যোগিক অঞ্চলৰ পানী প্ৰদূষণৰ সমস্যা, মহানগৰ অঞ্চলৰ ভূগৰ্ভস্থ পানীৰ নাটনিজনিত সমস্যা, নদী অৱবাহিকাৰ ভূমিক্ষয় সমস্যা আদি। ইয়াৰে যিকোনো দুটা লিখিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 13 নং প্ৰশ্নটোলৈ। কোনবোৰ সমস্যাক গোলকীয় পৰিৱেশৰ সমস্যা বুলি কোৱা হয় লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 20 নং পৃষ্ঠাৰ ওপৰৰ পৰা 3 নম্বৰ পেৰাগ্ৰাফটোত দেখিবলৈ পাইছে। যিবোৰ পাৰিৱেশিক সমস্যাই সমগ্ৰ পৃথিৱীকে সামৰি লয় তেনে সমস্যাৰ বিস্তৃতিৰ কোনো ভৌগোলিক সীমা নাথাকে, সেইবোৰ সমস্যাকে গোলকীয় সমস্যা বোলে। উদাহৰণস্বৰূপে গোলকীয় উত্তাপ বৃদ্ধি। এতিয়া আহিছোঁ 14 নং প্ৰশ্নটোলৈ। পৰিৱেশৰ প্ৰধান সমস্যাসমূহ উল্লেখ কৰা। এই প্ৰশ্নটোৰ উত্তৰ আছে 21 নং পৃষ্ঠাৰ ওপৰ পিনে দেখিবলৈ পাইছে। ইয়াৰ উত্তৰটো হ'ব নানা ধৰণৰ প্ৰদূষণ, মৰুকৰণ, ভূমিস্খলন, ভূমিক্ষয়, গোলকীয় উত্তাপ বৃদ্ধি, কৃত্ৰিম বান, সাগৰ পৃষ্ঠৰ উত্থান আদি। এতিয়া আহিছোঁ 15 নং প্ৰশ্নটোলৈ। প্ৰদূষণৰ অৰ্থ লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 21 নং পৃষ্ঠাৰ ওপৰৰ পৰা ছেকেণ্ড পেৰাগ্ৰাফটো দেখিবলৈ পাইছে। প্ৰদূষণ, ইয়াৰ উত্তৰটো হ'ব অনিষ্টকাৰী দ্ৰব্যই পৰিৱেশ বিনষ্ট কৰা প্ৰক্ৰিয়াকে সহজ কথাত প্ৰদূষণ বুলি ক'ব পাৰি। এতিয়া আহিছোঁ 16 নং প্ৰশ্নটোলৈ। পানী প্ৰদূষণ কি আৰু কেনেকৈ হয় লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 23 নং পৃষ্ঠাৰ ওপৰৰ পৰা ছেকেণ্ড পেৰাগ্ৰাফটো দেখিবলৈ পাইছে। পানী প্ৰদূষণ, বায়ুমণ্ডলৰ দৰে পৃথিৱীৰ পানীভাগো কম বেছি পৰিমাণে প্ৰদূষিত হৈছে। পানীৰ লগত কোনো ৰাসায়নিক পদাৰ্থ, পদাৰ্থকণা, অনুজীৱ বিকিৰণ আদি মিলিত হৈ পানীৰ স্বাভাৱিক গুণৰ পৰিৱৰ্তন ঘটায়। গুণৰ পৰিৱৰ্তন ঘটোৱা এনে প্ৰক্ৰিয়াকে পানী প্ৰদূষণ বুলি কোৱা হয়। সহজ কথাত দূষিত পানী, দূষিত পদাৰ্থ মিহলি হৈ নিৰ্মল পানীক ব্যৱহাৰৰ অনুপযোগী কৰা কাৰ্যকে পানী প্ৰদূষণ বুলি কোৱা হয়। লগতে আপোনালোকে লিখিব লাগিব, সাধাৰণতে পানীৰ উৎসত মানুহৰ বসতি, উদ্যোগ, কৃষি আদি থাকিলে তাৰ পৰা নিৰ্গত অপদ্ৰব্য পানীত মিহলি হৈ পানী প্ৰদূষিত কৰে। প্ৰদূষিত পানীয়ে তাত থকা উদ্ভিদ আৰু পানীৰ ক্ষতি সাধন কৰে। তেনে পানীয়ে মানুহৰ দৈনন্দিন ব্যৱহাৰ উপযোগী নহয়। ইয়ালৈকে লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 17 নং প্ৰশ্নটোলৈ। মাটি প্ৰদূষণৰ বিষয়ে এটি চমু টোকা লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 21 নং পৃষ্ঠাৰ তলৰ পিনে মাটি প্ৰদূষণ বোলা পেৰাগ্ৰাফটোত দেখিবলৈ পাইছে। ইয়াৰে আপোনালোকে 4 নম্বৰ লাইনটোত দেখিছে, সাধাৰণতে মাটিৰ লগত কোনো ৰাসায়নিক পদাৰ্থ, বিষাক্ত ধাতু, ঔদ্যোগিক আৱৰ্জনা, তেজস্ক্ৰিয় পদাৰ্থ, এচিড বৰষুণ আদি মিহলি হ'লে মাটিৰ স্বাভাৱিক গুণাগুণ নষ্ট হয় আৰু উৰ্বৰতাও হ্ৰাস পায়। এনে অৱস্থাত সংশ্লিষ্ট মাটিভাগক প্ৰদূষিত মাটি বুলি বিবেচনা কৰা হয়। ইয়ালৈকে লিখি আপোনালোকে পেৰাগ্ৰাফ চেঞ্জ কৰি এনেদৰে লিখিব লাগিব, সাধাৰণতে আধুনিক কৃষিকাৰ্যত উদ্যোগৰ প্ৰসাৰ। ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব 22 নং পৃষ্ঠাৰ একেবাৰে ওপৰৰ লাইনটোত দেখিবলৈ পাইছে, সৰ্বাত্মক সমস্যাৰ দৰে হৈ পৰিছে। ইয়ালৈকে লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 18 নং প্ৰশ্নটোলৈ। বায়ু কেনেকৈ প্ৰদূষিত হয় লিখা। এই প্ৰশ্নটোৰ উত্তৰ আছে 22 নং পৃষ্ঠাৰ ওপৰৰ পৰা ছেকেণ্ড পেৰাগ্ৰাফটো দেখিছে। বায়ু প্ৰদূষণ, ইয়াৰে আপোনালোকে লিখিব লাগিব, পৃথিৱীৰ বায়ুমণ্ডলে প্ৰধানকৈ গেছীয় পদাৰ্থৰ দ্বাৰা গঠিত। ইয়াৰ পৰা আপোনালোকে একেবাৰে পেৰাগ্ৰাফটোৰ শেষলৈকে, এনে পৰিৱৰ্তনে জীৱ আৰু জড় পদাৰ্থৰ ক্ষতি সাধন কৰিলে বায়ু প্ৰদূষিত হোৱা বুলি কোৱা হয়। ইয়ালৈকে লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 19 নং প্ৰশ্নটোলৈ। মৰুভূমি কাক বোলে, মৰুকৰণৰ সংজ্ঞা দিয়া। এই প্ৰশ্নটোৰ উত্তৰ মই নোট কৰি ৰাখি থৈছোঁ, কৈ গৈছোঁ আপোনালোকে লিখি লওক।
পৃথিৱীৰ পৰিৱেশত এনে কিছুমান বিশেষ অঞ্চল আছে য'ত বৰষুণৰ পৰিমাণ কম আৰু বাষ্পীভৱনৰ পৰিমাণ বেছি, ফলত পৰিৱেশটো শুকান আৰু গছ-গছনি কম। এনেবোৰ অঞ্চলকে মৰুভূমি বোলে। লগতে আপোনালোকে পেগ্ৰাফ চেঞ্জ কৰি লিখিব লাগিব। 24 নং পৃষ্ঠাৰ তলৰ পেগ্ৰাফটোত দেখিবলৈ পাইছে, মৰুকৰণ হৈছে এনে এটা প্ৰক্ৰিয়া যিয়ে ক্ৰান্তীয় অঞ্চলৰ উৎপাদনক্ষম ভূমিক মৰুভূমিত পৰিণত কৰে। মৰুকৰণ শব্দটোৱে প্ৰকৃততে মৰুভূমিৰ কাষৰীয়া এলেকাবোৰলৈ মৰুভূমিৰ সম্প্ৰসাৰণ ঘটাকে বুজায়। লগতে আপোনালোকে লিখিব লাগিব, আফ্ৰিকা মহাদেশৰ নাইৰবীত 1977 চনত ৰাষ্ট্ৰসংঘৰ এক সন্মিলন অনুষ্ঠিত হৈছিল। ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব, একেবাৰে অৱশেষত মৰুসদৃশ অৱস্থাৰ সৃষ্টি হৈছে। ইয়ালৈকে লিখিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 20 নং প্ৰশ্নটোলৈ, মৰুকৰণৰ কাৰণ দৰ্শোৱা। এই প্ৰশ্নটোৰ উত্তৰ আছে 25 নং পৃষ্ঠাৰ ওপৰৰ পৰা ছেকেণ্ড পেৰেগ্ৰাফটোত দেখিবলৈ পাইছে, সাধাৰণতে নানা ধৰণৰ প্ৰাকৃতিক আৰু মানৱসৃষ্ট কাৰকে মৰুকৰণ প্ৰক্ৰিয়াক সহায় কৰে। অৰ্থাৎ মৰুকৰণ প্ৰক্ৰিয়াটো কাৰণ হৈছে দুটা, এটা প্ৰাকৃতিক আৰু আনটো মানৱসৃষ্ট। প্ৰাকৃতিক কাৰকবোৰৰ ভিতৰত খৰাং বতৰ আৰু গোলকীয় উত্তাপ বৃদ্ধিয়ে প্ৰধান। প্ৰাকৃতিক কাৰকবোৰ হ'ল খৰাং বতৰ আৰু গোলকীয় উত্তাপ বৃদ্ধি। লগতে তলৰ পেগ্ৰাফটোত দেখিবলৈ পাইছে, অৱশ্যে মৰুকৰণৰ কাৰণবোৰ মানুহৰ কাৰ্যকলাপৰ বেছিকৈ জগৰীয়া। মানুহৰ কাৰ্যকলাপৰ ভিতৰত অত্যাধিক পশুচাৰণ, কৃষিৰ প্ৰসাৰ আৰু বননি ধ্বংসই প্ৰধান। ইয়াৰ দুটা কাৰণ হ'ব প্ৰাকৃতিক আৰু মানৱসৃষ্ট কাৰণ। প্ৰাকৃতিক কাৰণৰ ভিতৰত হ'ব খৰাং বতৰ আৰু গোলকীয় উত্তাপ বৃদ্ধি, আৰু মানৱসৃষ্ট কাৰকৰ ভিতৰত হ'ব অত্যাধিক পশুচাৰণ আৰু কৃষিৰ প্ৰসাৰ আৰু বননি ধ্বংস। ইয়ালৈকে লিখিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া হৈছে 21 নং প্ৰশ্নটোলৈ, মৰুকৰণ সমস্যাৰ সমাধান সম্ভৱ নে? এই প্ৰশ্নটোৰ উত্তৰ আছে 25 নং পৃষ্ঠাৰ তলৰ পৰা ওপৰ ছেকেণ্ডটো পেৰেগ্ৰাফ দেখিবলৈ পাইছে, মৰুকৰণজনিত সমস্যাৰ সমাধান সমগ্ৰ বিশ্ববাসী। ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব, প্ৰচেষ্টাও মানুহে হাতত ল'ব লাগিব। ইয়ালৈকে লিখিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 22 নং প্ৰশ্নটোলৈ, গোলকীয় উত্তাপ বৃদ্ধি কি, ইয়াৰ কাৰকবোৰ উল্লেখ কৰা। এই প্ৰশ্নটোৰ উত্তৰ মই নোট কৰি লিখি ৰাখিছোঁ, আপোনালোকক কৈ গৈছোঁ লিখি যাব। প্ৰাকৃতিক তথা মানৱসৃষ্ট কাৰণত পৃথিৱীৰ বায়ুমণ্ডলত কিছুমান নতুন নতুন উপাদান সংযোজিত হ'ব ধৰিছে, আৰু ই বায়ুমণ্ডলত সেউজ গৃহ গেছৰ পৰিমাণ বৃদ্ধি কৰিছে, ফলত বায়ুমণ্ডলৰ লগতে ভূপৃষ্ঠটো উত্তাপ বৃদ্ধি দিনে দিনে বৃদ্ধি পাইছে। ইয়াকে গোলকীয় উত্তাপ বৃদ্ধি বোলে। লগতে আপোনালোকে লিখিব লাগিব, গোলকীয় উত্তাপ বৃদ্ধিৰ কাৰণবোৰ হ'ল 1 নম্বৰ বনাঞ্চল ধ্বংস, 2 নম্বৰ ঔদ্যোগিকৰণ আৰু নগৰীকৰণ, 3 নম্বৰ জনসংখ্যা বৃদ্ধি, 4 নম্বৰ জীৱাশ্ম ইন্ধনৰ অত্যাধিক ব্যৱহাৰ আদি। এতিয়া আহিছোঁ 23 নং প্ৰশ্নটোলৈ, গোলকীয় উত্তাপ বৃদ্ধিয়ে কি ধৰণৰ সমস্যাৰ সৃষ্টি কৰিব লিখি। এই প্ৰশ্নটোৰ উত্তৰ আছে 27 নং পৃষ্ঠাৰ তলৰ পৰা ফাৰ্ষ্ট পেৰেগ্ৰাফটো দেখিবলৈ পাইছে, বায়ুমণ্ডলৰ উত্তাপ বৃদ্ধিয়ে বহু ধৰণৰ সমস্যাৰ সৃষ্টি কৰিব। তাৰ ভিতৰত মেৰু অঞ্চলৰ বিশাল বৰফস্তূপৰ গলন, সাগৰ পৃষ্ঠৰ উত্থান, উদ্ভিদ আৰু প্ৰাণী জগতৰ জন্ম বৃদ্ধি আৰু ভৌগোলিক বিতৰণ পৰিৱৰ্তন, শস্য উৎপাদন হ্ৰাস, মৰুকৰণ আদি প্ৰধান। ইয়াৰে পইণ্টকেইটা বহলাই লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। যেনে মই কৈ গৈছোঁ, মেৰু অঞ্চলৰ বিশাল বৰফস্তূপৰ গলন, এই পইণ্টটোত আপোনালোকে লিখিব লাগিব, শিল্প বিপ্লৱৰ পূৰ্বৰ অৱস্থাতকৈ ভূপৃষ্ঠৰ গড় উত্তাপ প্ৰায় 0.676 ডিগ্ৰী চেলচিয়াছ বাঢ়িছে। লগতে অনুমান কৰা হৈছে যে চলিত শতিকাৰ শেষলৈকে ভূপৃষ্ঠৰ উত্তাপ প্ৰায় 5.8 ডিগ্ৰী চেলচিয়াছ বাঢ়িব। এনেধৰণৰ উত্তাপ বৃদ্ধিয়ে পৰিৱেশৰ ব্যাপক পৰিৱৰ্তন সাধন কৰিব আৰু লগতে মেৰু অঞ্চলত থকা বৰফৰ গলন হ'ব। এনেদৰে ইয়াৰ আটাইকেইটা পইণ্টৰে কিছু বহলাই লিখি দিলে এই প্ৰশ্নটোৰ উত্তৰ সম্পূৰ্ণ হৈ যাব। এতিয়া আহিছোঁ 24 নং প্ৰশ্নটোলৈ, গোলকীয় উত্তাপ বৃদ্ধি ৰোধ কৰাৰ উপায় কি? এই প্ৰশ্নটোৰ উত্তৰ হ'ব, গোলকীয় উত্তাপ বৃদ্ধি ৰোধ কৰাৰ উপায় হ'ব ক, বনাঞ্চল ধ্বংস ৰোধ কৰিব লাগিব, খ, ফ্ৰিজ, এয়াৰ কুলাৰ আদিত ক্লৰ'ফ্লৰ'কাৰ্বনৰ বিকল্পৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, 3 নম্বৰ জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ হ্ৰাস কৰিব লাগিব। লগতে আপোনালোকে আন কেইবাটাও পইণ্ট ইয়াত সংযোজন কৰিব পাৰে। বন্ধুসকল, আজিৰ ভিডিঅ'টিত মই আপোনালোকক 10ম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ভূগোল খণ্ডৰ
দ্বিতীয় অধ্যায় পৰিৱেশ আৰু পৰিৱেশৰ সমস্যা শীৰ্ষক পাঠটিৰ অনুশীলনীৰ 1-24 নং প্ৰশ্নটোলৈকে এই ভিডিঅ'টিত আপোনালোকক উত্তৰকেইটা আলোচনা কৰিছোঁ। যদিহে ভিডিঅ'টি ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব কিবা বুজি নাপালে, আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো দবাই থ'ব। আৰু যদিহে আপোনালোকে এতিয়ালৈকে 10ম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ইতিহাস খণ্ড আৰু ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান খণ্ডৰ পাঠকেইটাৰ প্ৰশ্ন উত্তৰ কৰাত কিছু অসুবিধা পাইছে তেনেহ'লে মোৰ এই ডেছক্ৰিপশ্যন বক্সত লিংককেইটা পাই যাব, সেই ভিডিঅ'কেইটা চাই ল'ব বুলি আশা কৰিছোঁ। আজিলৈ এৰিছোঁ, ধন্যবাদ।